মানসিকভাৱে জুজি জুজিও হাৰি গ'ল তেওঁ। মানে দেউতা মানসিকভাৱে চেষ্টা কৰিলে যদিও দেউতাৰ মানে শাৰীৰিকভাৱে দেউতাই নোৱাৰিলে। শৰীৰৰ কচৰত নকৰিলেও দেউতাই কিন্তু মগজুৰ কচৰত কৰিছিল। আমি তাকে কওঁ দেউতাই অন্য এক্সাৰচাইজ একো নকৰিলে গোটেই জীৱন চোৱা ব্ৰেইনৰ এক্সাৰচাইজটো কৰিলে সেইকাৰণে নেকি লাষ্টলৈকে ব্ৰেইনটো দেউতাৰ ঠিকেই আছিলে। মানে যদিও ভেণ্টিলেশ্যন আছিলে চব কথা গম পাই থাকে, চকু খুলি আমাক চাই, মানে কথা ক'ব নোৱাৰে, মোক এনেকৈ এনেকৈ মাতি পেলাই হাতখন পেটত লগাই দিছে, মানে আকাৰে ইংগিতে দেউতাই বুজাই দিছিলে। গতিকে মৃত্যুৰ আগমুহূৰ্তলৈকে স্মৃতিশক্তি প্ৰখৰ আছিল তেওঁৰ। বৃক্কৰোগত বহুদিন ধৰি গুৱাহাটীৰ নেম কেয়াৰ হাস্পাতালত চিকিৎসাধীন হৈ থাকিও মানসিকভাৱে সবল হৈ থকাৰ প্ৰয়াস কৰিছিল নিতু। কিন্তু কষ্ট কৰা আৰু দুবছৰ থাকিম মই, এইটো চেষ্টা কৰিলে দেউতাই যিমানখিনি পাৰে, মই নকওঁ, কিন্তু নোৱাৰিলে আৰু, দেউতাৰ দেহাটোৱে টানিব নোৱাৰিলে। বুকুত ৰচনা সম্ভাৰখন সাৱতি লৈছে। জনপ্ৰিয় ৰচনা সম্ভাৰৰ তৃতীয় খণ্ডটো প্ৰকাশ কৰিবলৈ অপ্ৰাণ হেঁপাহ এটা বুকুতে লৈ শুই পৰিল নিয়তিৰ কোলাত। যে ডক্টৰ শিৱনাথ বৰ্মন ছাৰ মৃত্যু হৈও তেখেত সদায় অমৰ হৈ থাকিব অসমৰ পাঠক সমাজৰ মাজত, অসমৰ বিজ্ঞান মনস্ক মানুহৰ মাজত, অসমৰ গণতান্ত্ৰিক মানুহৰ মাজত, অসমৰ প্ৰগতিশীল মানুহৰ মাজত, আৰু বৰ্মন ছাৰৰ সেইকাৰণে গুণ বখানি কোনেও শেষ কৰিব নোৱাৰে। ১৯৪২ চনত জন্মগ্ৰহণ কৰি শিৱসাগৰ মহাবিদ্যালয়ৰ পৰা আৰম্ভ কৰিছিল শিক্ষকতাৰ কৰ্মজীৱন। সেৱা আগবঢ়াইছিল অধুনালুপ্ত অসমীয়া জনসাধাৰণৰ মুখ্য সম্পাদকৰ পদতো। লাভ কৰিছিল ওজা হেমচন্দ্ৰ বৰুৱা ভাষা সাহিত্য সাধনা বঁটা, অসম সাহিত্য সভাৰ ছগনলাল জৈল বঁটা। অসমবাসীক কন্দুৱাই বৃহস্পতিবাৰে চিকিৎসালয়তে 5:50 দেহাৱসান বিশিষ্ট সাহিত্যিক সাংবাদিক ডক্টৰ শিৱনাথ বৰ্মনৰ। দুই কন্যাসহ পত্নীক এৰি থৈ যায় মৃত্যুৰ সময়ত। উচুপি উঠিল পত্নী, আমি অসমীয়া মানুহ এনেও কৃপণ, আমি কৃপণালী কৰোঁ স্বীকৃতি দিয়াত। কৃপণ অসমীয়া মানুহ অলপ কৃপণ আপোনাৰ মানুহক স্বীকৃতি দিয়াৰ ক্ষেত্ৰত, আৰু পক্ষপাতিত্বমূলক দৃষ্টিভংগীয়ে আমাৰ সমাজত বহু মানুহকে প্ৰাপ্য সন্মান দিয়াৰ পৰা আমাৰ সমাজখন আমি বিৰত আছোঁ। সেইকাৰণে জাতিটো সংকুচিত হৈছে, সেইকাৰণে অসমৰ ভৌগোলিক চাৰিসীমাৰ ভিতৰত বসবাস কৰা মানুহবিলাকক ঐক্যবদ্ধ বা একীভূত কৰাৰ কাৰণে আমাৰ সাহিত্যই বৰ উল্লেখযোগ্য বৰঙণি আগবঢ়াব পৰা নাই। আমাৰ সৃষ্টিশীল সাহিত্যৰ মাজতো সমাজখনৰ বৃহৎ অংশ এটা আপোনাৰ অস্বীকৃত আৰু অপৰিচিত হৈ থাকিল। অসংখ্য অনুৰাগী সতীৰ্থ কনিষ্ঠই অসুখিক্ত নয়নেৰে জনালে শেষ শ্ৰদ্ধাঞ্জলি। শোক প্ৰকাশ কৰিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালেও। বৃহস্পতিবাৰৰ নিশা ডক্টৰ শিৱনাথ বৰ্মনৰ নশ্বৰ দেহ মহানগৰীৰ ৰাজগড়স্থিত বাসগৃহত ৰখাৰ অন্তত আজি নৱগ্ৰহত সম্পন্ন কৰা হ'ল অন্ত্যেষ্টিক্ৰিয়া। বিভিন্ন দল সংগঠন অনুৰাগীৰ অসুখিক্ত নয়নেৰে শেষ বিদায় সাহিত্যৰ কাণ্ডাৰী পুৰুষ ডক্টৰ শিৱনাথ বৰ্মনলৈ। অৱশেষত প্ৰচাৰ বিমুখ মানুহজন গ'লগৈ। আমালৈ থৈ গ'ল সংকটৰ সংকেত, স্মৃত বিস্মৃত আৰু যে কত কি, বাস্তৱ নে বিভ্ৰম, প্ৰজন্মৰ হাতে হাতে ৰৈ যাব অতবোৰ গ্ৰন্থ। ভিডিঅ' জাৰ্নেলিষ্ট কাকলিৰ সহযোগত স্মিতাৰাণী ডেকা আৰু নিউজ ডেস্ক ৰিপৰ্ট ND24। ND24 লাইভ কনচাৰ্ট 2022 24 ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, বিয়লি 3 বজাৰ পৰা নন ষ্টপ। কালেক্ট ইয়ৰ পাছেজ নাও।